নমস্কাৰ মই সদায় আপোনালোকৰ ওচৰত কিবা ৰেচিপি নহ'লে ট্ৰেভেলিং ব্লগবিলাকেই শ্বেয়াৰ কৰোঁ সেয়েহে মই আজি ভাবিলোঁ কিবা এটা বেলেগ ভিডিঅ' শ্বেয়াৰ কৰোঁ বুলি পেলাই গতিকে মই আজি লৈ আনিছোঁ আপোনালোকৰ ওচৰত এটা স্কিন কেয়াৰ টিপছ যিটো মই ইউজ কৰোঁ হেল্ল' ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ ওচৰলৈ আনিছোঁ এটা স্কিনৰ ৰিলেটেড এটা টিপছ এটা মানে যিহেতু এইখিনি সময়ত ফাগুন চ'ত মাহ বহুত বতাহ বুলি থাকে চাৰিওফালে আৰু আমাৰ স্কিনখন বহুত বেছি ড্ৰাই হৈ যায় সেইকাৰণে এইখিনি সময়ত আমি আমাৰ স্কিনখনৰ ওপৰত বেছি গুৰুত্ব দিব লাগে মানে চাব লাগে যাতে আমাৰ স্কিনখন বহুত হাইড্ৰেট হৈ থাকে বহুত মানে মইশ্চাৰটো যাতে আমাৰ স্কিনখনত বহুত থাকে সেইকাৰণে মই যিটো স্কিন কেয়াৰ ৰুটিন ফ'ল' কৰি থাকোঁ মানে যিটো মইশ্চাৰাইজাৰ ইউজ কৰোঁ সেই মইশ্চাৰাইজাৰটোৰ বিষয়ে আপোনালোকক অকণমান ক'বলৈ ওলাইছোঁ মই সাধাৰণতে লেকমি মইশ্চাৰাইজাৰে ব্যৱহাৰ কৰোঁ এইটো মানে লেকমি মইশ্চাৰাইজাৰ ব্যৱহাৰ কৰিব লাগে বুলি একো কথা নাই আপোনালোকে যি মইশ্চাৰাইজাৰ ইউজ কৰে সেইটোৱে ল'ব পাৰে আৰু তাৰ লগত মই কিছুমান ইনগ্ৰিডিয়েণ্টছ মিহলাই লওঁ মানে মিক্স কৰি লওঁ আৰু তাৰপিছত এটা সেইখিনি গোটেইখিনি মিক্স কৰি পেলাই এটা বটলত ভৰাই থওঁ আৰু সেইখিনিয়ে মই ইউজ কৰি থাকোঁ গোটেই দিনটো অকল মুখ বুলিয়ে নহয় মই হাত ভৰি চবতে ইউজ কৰোঁ এই মইশ্চাৰাইজাৰটো তেন্তে বলক আপোনালোককো দেখাওঁ মই এই মইশ্চাৰাইজাৰটো কেনেকৈ বনাওঁ প্ৰথমতে মই লৈছোঁ এটা চিচাৰ বাতি এইটো আইনাৰ বাতি বাতিটো ভালদৰে ধুই লৈছোঁ লগতে লৈছোঁ এখন চামুচ এই দুইটা বস্তু ভালদৰে ধুই লৈছোঁ নহ'লে যদি ইয়াত কেনেবাকৈ ধূলি বা কিবা জাৰ্মছ থাকে সেইটো আমাৰ স্কিনৰ কাৰণে খুবেই বেয়া হ'ব এতিয়া আমি ল'ম ইয়াত ইউজ কৰা মইশ্চাৰাইজাৰ মানে যিটো মইশ্চাৰাইজাৰ ক্ৰীম আমি ব্যৱহাৰ কৰোঁ নিজৰ কাৰণে সেইটো লৈছোঁ মই লেকমি মইশ্চাৰাইজাৰটো ইউজ কৰোঁ কাৰণে মই ইয়াত লেকমি মইশ্চাৰাইজাৰ লৈছোঁ আপোনালোকে যি মইশ্চাৰাইজাৰ ইউজ কৰে সেইটো মইশ্চাৰাইজাৰে ল'ব পাৰে লগত এতিয়া লৈছোঁ মই এক চামুচ গোলাপ জল গোলাপ জল আমাৰ স্কিনৰ কাৰণে খুব ভাল আমাৰ স্কিনখন ঠাণ্ডা কৰি ৰাখে চাফা কৰি ৰাখে গতিকে এয়া লৈছোঁ গোলাপ জল তাৰপিছত লৈছোঁ গ্লিচাৰিন গ্লিচাৰিন আমাৰ স্কিনৰ কাৰণে ভাল কাৰণ ই আমাৰ স্কিনখনক হাইড্ৰেট কৰি ৰাখে এয়া লৈছোঁ গ্লিচাৰিন আৰু ইয়াৰ পিছত লৈছোঁ এচামুচ এল'ভেৰা জেল এল'ভেৰা জেলো আমাৰ স্কিনৰ কাৰণে খুব ভাল গতিকে এয়া লৈ ল'লোঁ এল'ভেৰা জেল ইয়াত আমি ইচ্ছা কৰিলে ভিটামিন ই কেপচুলটো ব্যৱহাৰ কৰিব পাৰোঁ মই কেতিয়াবা মাজে মাজে ব্যৱহাৰ কৰোঁ এতিয়াই গোটেইকেইবিধ সামগ্ৰী ভালদৰে এনেদৰে মিক্স কৰি দিছোঁ যাতে ই এটা ক্ৰীমৰ নিচিনা হৈ পৰে ইয়াত দেখিছে এইটো এটা বৰ ধুনীয়া ক্ৰীমৰ নিচিনা হৈ গৈছে দেখিয়ে ভাল লাগিছে এইটো আমাৰ হৈ গ'ল এটা হোম মেড মইশ্চাৰাইজাৰ এই মইশ্চাৰাইজাৰটো আমি অকল মুখতেই নহয় গোটেই বডিতে ইউজ কৰিব পাৰোঁ কাৰণ আমাৰ ইয়াত যিখিনি সামগ্ৰী আছে এই গোটেই সামগ্ৰীখিনি আমাৰ স্কিনৰ কাৰণে ভাল গতিকে মই এনেদৰে মইশ্চাৰাইজাৰটো বনাই এনেদৰে এটা বটলত ভৰাই থওঁ যাতে ইউজ কৰাৰ সময়ত এনেকৈ উলিয়াই ইউজ কৰিব পাৰোঁ এয়া দেখিছে এনেদৰে মইশ্চাৰাইজাৰটো বনাই মই এনেদৰে এটা কণ্টেইনাৰত ভৰাই থৈ দিওঁ বটলত আৰু যেতিয়া ইউজ কৰিবলৈ হয় মই ভালদৰে এনেকৈ শ্বেক কৰি লওঁ আৰু শ্বেক কৰি হাতত ডাইৰেক্ট উলিয়াই লওঁ এয়া আৰু ভালদৰে মিক্স কৰি মুখত ঘঁহি দিওঁ এইটো এটা খুব ভাল মইশ্চাৰাইজাৰ হয় আৰু ই স্কিনখনক বহুত দেৰিলৈকে হাইড্ৰেট কৰি ৰাখে এনেদৰে ভালদৰে ডিঙিৰ আৰু মুখতো এনেদৰে ঘঁহি দিছোঁ যাতে ই ভালদৰে সোমাই যায় নহ'লে এইখিনি সময়ত ফাগুন চ'ত মাহত আমাৰ হাতবিলাক বা মুখৰ স্কিনখন বহুত টানি টানি ধৰে আৰু এইখিনি সময়ত আমি খুব বেছি যত্ন ল'ব লাগে স্কিনখনৰ এনেদৰে ভালদৰে সানি দিছোঁ এয়া চাওক খুব ভাল এটা গ্ল' আহিছে লগে লগে আৰু আমাৰ স্কিনখন খুব ভাল এটা ফিলিংছ আহে খুব ভাল লাগে স্কিনখন কোমল হৈ পৰে তো আপোনালোকেও এনেদৰে ঘৰতে বনাই চাব পাৰে মোৰ এই মইশ্চাৰাইজাৰটো আৰু কেনে পায় মোক কমেণ্ট কৰি জনাব আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল লাগিল তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি